Rongke rongaje karbi soal wasong tukel jikini memorandum ami pustu rasu gute kini jatiyo dol hongoton duto puto e hongoton juri to ase he he unuru dakisu no siduling no rest no rest no rest no siduling no rest no rest no rest no autonomy no rest no rest no rest no autonomy no rest no rest no rest ana saito hakon lagi boy lagi boy lagi boy ana saito hakon lagi boy lagi boy Lagi boy. Pilihan yang kamu sendiri tuh mana itu kan hanya soal nusela itu nusela tuh anak pacini deh ini tuh mana sudah sampai apa tante pilih asal nama kan ini tuh pernah bu ini tuh anso sih langsung kau ini tuh maru temang gitu lah kali mana nama tuh lah pusat nusa mang nih bu tante ini tuh kelong ya soal kelong nunda lo lah si anak bu tuh cuneng ini lo bahu manta ini tuh kelong lagi ini tuh temang lagi lah soal lagi ini tuh kado kita isi benang bu kerangka ini ya soal non ini tuh Kompo ala ne kalo ne non ini tung tae mangke te gatau ladang lo ha epe ipo tae mangke te gatau lo ipi ipo tae mangke te lo ladang lo sita non buan tae litung pan ladak nota distrik mana nine distrik ta karbiar tung do lampu ini tung pan majok asal karta ini tung mana cini de lasi pini ani ke la sona lam ke eksuli ini tung neng yelo ke jadai ya polo sor kara tung sida pun ai polo ke nang ni tung ta ladak nota distrik lo Pat rongke rongaje karbi soal wasong tukel jikini memorandum ami pustu rasu gute kini jatiyo dol hongoton duto puto e hongoton juri to ase he he unuru dakisu 27 desember ji dhorne ami ek gut hoisu thik teneka yatke dugun 1,00,000 manu gut khuabor kane ami chesta korisu e karbi jatiyo hongoton homoyo roki homitie jate apnaloke amak sohoju koribo lage hetu homoyo he he moi dihol noku imanote koi Jadi bhuistro dino, jadi 1,00,000 karbi jadi honggothon, 1,00,000 tik tu kola hongsi ti bhakhat jere kebor karena A amar monso, he mur. Ya halnya lalu niat jatuh hampok karena amar posno ahi bola lagi. Jadi amar jihokol bottoman aji uposi dasar, kecil kecil kalau kodak, ayu uposi dasar. Jihokol naik kecil kecil kalau jalan lalu, ini kota itu nisira kori bola lagi. Jadi portek ya asalnya amar hampok satu ki, amik ki bisa disu. Ini kota itu portek ini, atmo bisa kore jani lo, amik ki bisa disu. আর কেতিয়া হে আমি যদি নিজে জানো কি বিচাৰিছো তেতিয়া হে এই বস্তুটো আদায় কৰাৰ কাৰণে যেটো সংগ্ৰাম কৰিম সেই সংগ্ৰামত হয়তো আমি কাংক্ষিত কাৰ্য হ'ব পাৰে কেইদিনমান আগতে সমগ্ৰ হাইকোৰ্টৰ এটা অৰ্ডাৰ সম্পৰ্কত মই অকণমান উল্লেখ কৰিব বিচাৰিছোঁ আপোনালোকে জানে যে জনচিমনু অঞ্চলত যে উচ্ছেদ কাৰ্যসূচীৰ এগেইনষ্টে যিসকলে উচ্ছেদিত লোকসকলে হাইকোৰ্টত কেছ কৰিছিলে তেতিয়া তাত এটা সিদ্ধান্ত আহিছে আপোনালোকে হয়তো জানে যোৱা সপ্তাহত ওলাইছে আৰু সেই সিদ্ধান্ত মনে কৈছে চৰকাৰে যে উচ্ছেদ কৰিছিল সেই উচ্ছেদটো বেআইনী হৈছে এতিয়া মই এই প্ৰসংগটো এইকাৰণে টানি আনিছোঁ যে আমাৰ কাৰ্বিসকলৰ ক্ষেত্ৰতো ইয়াৰ কি ধৰণৰ প্ৰযোজ্যতা আছে সেই কথাটো মই অকণমান আপোনালোকক মূল ফালৰ পৰা প্ৰতিপন্ন কৰাৰ চেষ্টা কৰিম যে তাতে যিজন এডভোকেটে
কেসটো ফাইট কৰিছিলে তেখেতে এটা কথা কৈছিলে যে 2004 চনত আমচং অভয়াৰণ্যৰ আইনখন ভাৰত চৰকাৰে পাছ কৰিছিল 2004ত আৰু অসম চৰকাৰে 2017 পৰ্যন্ত এটো চুপচাপ ৰাখিছিল তাৰপিছত হঠাৎ জানন দিছে যে এইসকলে এনফোর্স কৰিছে গতিকে উচ্ছেদ কৰিব লাগে কিন্তু 2004 চনত যদি যিটো বাউণ্ডেৰী দিছে তাৰ আগতে মানুহখিনিতো ভিতৰতেই আছিল তাৰমানে আমাৰ ঘৰ মাটি য'ত আছিল সেই ঠাইখিনি কোনোবা আইন এটা কৰি যদি বেৰ এখন দি কয় যে এই মানুহখিনি বেআইনীভাৱে আহিছে সেইটোতো ন্যায্য কথা নহয় আমি আগৰ পৰাই আছোঁ এই কথাটো এইকাৰণেই প্ৰযোজ্য যে তুমুল ডাঙৰীয়া যিধৰণে ক'লে যে মাটিৰ 1928 চনতো আমাৰ মাটিৰ পাত্ৰ আছে মানুহবিলাকৰ মাজত ইনফেক্ট তেখেতেও ঠাকুৰকুচি আৰু বিভিন্ন ঠাইৰ পৰা সংগ্ৰহ কৰি পঠিয়াইছিল এইবিলাক কালেক্ট কৰি আমিও জনসংখ্যাৰ ডাটা আছে কিবা বনাই দিছিলোঁ চেষ্টা কৰিছিলোঁ যে এইবিলাক থকাৰ পিছত আমি ইয়াত কাৰ্বি আংলঙৰ পৰা উঠি আহি যদি 1951ত কাৰ্বি আংলং গঠন হয় স্বায়ত্তশাসিত জিলা যদি গঠন হয় আৰু তাৰপিছত আমি উঠি আহি বাহিৰলৈ অহা নাই যে তাত যিটো সংবিধান আছে তাৰ পৰা বাহিৰত আহিলে কাৰ্বি আংলৰ বাহিৰত থকাখিনি জনজাতীয় হিচাপে গণ্য কৰা নহ'ব আৰু তাৰ ভিতৰত থকাখিনিকে গণ্য কৰা হ'ব যদি এনেকুৱা হ'লহেঁতেন যে আমি কাৰ্বি আংলঙৰ পৰা উঠি আহি ইয়ালৈ আহিলোহেঁতেন 1951 চনৰ পিছত তেতিয়াহ'লে সেই পইণ্টটো প্ৰযোজ্য আছিল এতিয়া যিহেতু আমি আগৰ পৰাই আছোঁ গতিকে সেই কথাটো প্ৰযোজ্য নহয় লাইক শুড বি ট্ৰিটেড এলাইক একেধৰণৰ মানুহ একেধৰণৰ ট্ৰিটমেণ্ট হ'ব লাগে আৰু যদি কাৰ্বি আংলং ডিমাহত আমি যি কাৰণতেই নহওক কিয় আজি আমাৰ কাৰণে এটা ভাল দিন আমি সকলো কাৰ্বি জাতি সকলো কাৰ্বি সংগঠনসমূহৰ একেলগে লগ লাগি যিটো আমি কোঅৰ্ডিনেশ্যন কমিটি বনাইছোঁ এই কোঅৰ্ডিনেশ্যন কমিটিৰ উদ্যোগতে এই সমদক্ষী সমিতিৰ উদ্যোগতে আজি প্ৰথম কাৰ্যসূচী হিচাপে সংগ্ৰামী কাৰ্যসূচী হিচাপে আমি একেলগে একে মঞ্চত আমি একেলগে আমাৰ অনুসূচীকৰণ আৰু স্বায়ত্তশাসনৰ যি দাবী পুনৰ আমি উত্থাপন কৰিছোঁ যদিও এই দাবী আমি বহু বছৰৰ পৰা উত্থাপন কৰি আহিছোঁ কিন্তু একেলগে একে মঞ্চত আমি কৰা নাছিলোঁ বেলেগ বেলেগে কৰি আছিলোঁ কিন্তু আজিৰ পৰা আমি একেলগে একেটা মঞ্চত আমি আৰম্ভ কৰিছোঁ নিশ্চয় ইয়াৰ মীমাংসা চৰকাৰে নিশ্চয় এটা মানে হাতত লৈছে আৰু অতি শীঘ্ৰে এই দুয়োটা দাবী অনুসূচীকৰণ আৰু আমাৰ কাৰণে পৃথক স্বায়ত্তশাসনৰ যি দাবী এই দাবী এটা চৰকাৰে অতি শীঘ্ৰে মানে সমাধান কৰে আৰু মীমাংসা কৰে তাৰ কাৰণে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ আৰু যুৱকসকল জাগিছে কাৰ্বি জাতি এক হওক কাৰ্বি জাতি এক হওক আমাৰ দাবী ন্যায্য দাবী আমাৰ দাবী ন্যায্য দাবী আমাৰ দাবী মানিবই লাগিব আমাৰ দাবী মানিবই লাগিব